নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোকক মোৰ আন এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আগন্তুক হ'বলগীয়া ADRE আৰু আসাম পুলিচৰ এক্সামৰ বাবে খুবেই গুৰুত্বপূৰ্ণ 10টাকে জিকে কুৱেশ্যন লৈ আহিছোঁ মোৰ আগৰ ভিডিঅ'সমূহ যদি আপোনালোকে চোৱা নাই ভিডিঅ' তলতে ডেসক্ৰিপচনত তাৰ প্লেলিষ্টৰ লিংকটো দি ৰাখিম তাত গৈ আপোনালোকে সেই ভিডিঅ'সমূহ চাই ল'ব পাৰিব ইয়াৰ আগৰ ভিডিঅ'টোত আপোনালোকলৈ আগবঢ়োৱা প্ৰশ্নটো হৈছে যে কছাৰী ৰাজ্যৰ ৰাজধানী কি আছিল আৰু ইয়াৰ অপচনসমূহৰ ভিতৰত শুদ্ধটো হৈছে অপচন নম্বৰ ডি ডিমাপুৰ কছাৰী ৰাজ্যৰ ৰাজধানী হৈছে ডিমাপুৰ এতিয়া আজি আমাৰ ভিডিঅ'টোলৈ আগবাঢ়িছোঁ আজি আমাৰ প্ৰথমটো প্ৰশ্ন হৈছে মুলেন ৰাষ্ট্ৰীয় উদ্যান কোনখন ৰাজ্যত অৱস্থিত ইয়াৰ অপচনসমূহ হৈছে ৰাজস্থান মণিপুৰ মিজোৰাম আৰু জম্মু কাশ্মীৰ এই অপচনসমূহৰ ভিতৰত শুদ্ধটো হৈছে অপচন নম্বৰ সি মিজোৰাম মুলেন ৰাষ্ট্ৰীয় উদ্যান মিজোৰামত অৱস্থিত Next question number 2 লোকসভাৰ প্ৰথম উপাধ্যক্ষ কোন আছিল ইয়াৰ অপচনসমূহ হৈছে জিভি মাপলংকাৰ সৰ্বপল্লী ৰাধাকৃষ্ণ MA আয়ংগাৰ আৰু PV চিৰিয়ান ইয়াৰ ভিতৰত শুদ্ধটো হৈছে অপচন নম্বৰ সি MA আয়ংগাৰ লোকসভাৰ প্ৰথম উপাধ্যক্ষ হৈছে MA আয়ংগাৰ Next question number 3 ভাৰতত হিউজ বিপ্লৱ ভাৰতীয় জনক বুলি কাক জনা যায় ইয়াৰ অপচনসমূহ হৈছে ডক্টৰ BR আম্বেদকাৰ MS স্বামীনাথন ডক্টৰ বিক্ৰম সৰাভাই আৰু কৈলাশ বৰা এই অপচনসমূহৰ ভিতৰত শুদ্ধটো হৈছে অপচন নম্বৰ বি ডক্টৰ MS স্বামীনাথন ভাৰতত হিউজ বিপ্লৱ ভাৰতীয় জনক বুলি MS স্বামীনাথনক কোৱা হয় Next question number 4 নিম্নলিখিত কোনজনে ফৰৱাৰ্ড ব্লক পাৰ্টি প্ৰতিষ্ঠা কৰিছিল ইয়াৰ অপচনসমূহ হৈছে KM মুন্সি মতিলাল নেহেৰু সুভাষ চন্দ্ৰ বসু আৰু বাল গংগাধৰ তিলক এই অপচনসমূহৰ ভিতৰত শুদ্ধটো হৈছে অপচন নম্বৰ সি সুভাষ চন্দ্ৰ বসু সুভাষ চন্দ্ৰ বসুৱে ফৰৱাৰ্ড ব্লক পাৰ্টি প্ৰতিষ্ঠা কৰিছিল Next question number 5 মীনাক্ষী মন্দিৰ ক'ত অৱস্থিত মোৰ এই ভিডিঅ'টো যদি আপুনি ইমানখিনিলৈকে চাই আছে তেনেহ'লে ভিডিঅ'টো এটা লাইক কৰি প্ৰতিদিনে এনে ধৰণৰ জিকে কুৱেশ্যনসমূহ পাই থাকিবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি লওক এই চাৰিটা অপচনৰ ভিতৰত শুদ্ধটো হৈছে অপচন নম্বৰ সি মদুৰাই মীনাক্ষী মন্দিৰ মদুৰাইত অৱস্থিত Next question number 6 সাহাৰা মৰুভূমি থকা দেশখন হ'ল ইয়াৰ অপচনসমূহ হৈছে এছিয়া ইউৰোপ দক্ষিণ আমেৰিকা আৰু আফ্ৰিকা ইয়াৰ ভিতৰত শুদ্ধটো হৈছে অপচন নম্বৰ ডি আফ্ৰিকা সাহাৰা মৰুভূমি আফ্ৰিকা মহাদেশত অৱস্থিত Next question number 7 হৰগৌৰী সংবাদৰ লেখক কোন ইয়াৰ অপচনসমূহ হৈছে মাধৱ কন্দলী হেম সৰস্বতী হৰিভাৰ বিপ্ৰ আৰু ৰাম সৰস্বতী ইয়াৰ ভিতৰত শুদ্ধটো হৈছে অপচন নম্বৰ বি হেম সৰস্বতী হৰগৌৰী সংবাদৰ লেখক হৈছে হেম সৰস্বতী Next question number 8 মেঘালয় আটাইতকৈ ডাঙৰ জনগোষ্ঠী হৈছে অপচনসমূহ হৈছে খাচী গাৰো জয়ন্তীয়া আৰু বাংলা এই অপচনসমূহৰ ভিতৰত শুদ্ধটো হৈছে অপচন নম্বৰ সি খাচী মেঘালয়ৰ আটাইতকৈ ডাঙৰ জনগোষ্ঠীটো হৈছে খাচী জনগোষ্ঠী Next question number 9 গুৰু গ্ৰন্থ চাহিব কোন ধৰ্মৰ পবিত্ৰ গ্ৰন্থ ইয়াৰ অপচনসমূহ হৈছে শিখ ধৰ্ম বৌদ্ধ ধৰ্ম জৈন ধৰ্ম আৰু হিন্দু ধৰ্ম ইয়াৰ ভিতৰত শুদ্ধটো হৈছে অপচন নম্বৰ এ শিখ ধৰ্ম গুৰু গ্ৰন্থ চাহিব হৈছে শিখ ধৰ্মৰ পবিত্ৰ গ্ৰন্থ আদি গ্ৰন্থ বা গুৰু গ্ৰন্থ চাহিবৰ সংকলন গুৰু অৰ্জুন দেৱে কৰিছিল Next question number 10 অসমীয়া সাহিত্যৰ ৱাল্টাৰ স্কট বুলি কাক জনা যায় ইয়াৰ অপচনসমূহ হৈছে ৰশ্মিকান্ত বৰদলৈ লক্ষ্মীনাথ বেজবৰুৱা বেনুধৰ শৰ্মা আৰু বিনান্দা ৰাও ইয়াৰ ভিতৰত শুদ্ধটো হৈছে অপচন নম্বৰ এ ৰশ্মিকান্ত বৰদলৈ অসমীয়া সাহিত্যৰ ৱাল্টাৰ স্কট বুলি ৰশ্মিকান্ত বৰদলৈক জনা যায় আজি আপোনালোকলৈ আগবঢ়োৱা 11 নম্বৰ প্ৰশ্নটো হৈছে ভাৰতীয় সংবিধানত বৰ্তমান কিমানটা অনুচ্ছেদ আছে ইয়াত মই 4টাকে অপচন দি ৰাখিছোঁ ইয়াৰ ভিতৰত শুদ্ধ উত্তৰটো কোনটো হয় আপোনালোকে কমেন্ট কৰি জনাব আজিলৈ এই ভিডিঅ'টো ইমানখিনি আছিল যদি ভিডিঅ'টো চাই ভাল পালে ভিডিঅ'টো এটা লাইক কৰি বন্ধু বান্ধৱীসকলৰ মাজতো ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু প্ৰতিদিনে এনে ধৰণৰ জিকে ভিডিঅ'সমূহ পাই থাকিবৰ কাৰণে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখিব আজিলৈ মই ৰাজাই বিদায় লৈছোঁ পুনৰ লগ পাম নতুন এটা ভিডিঅ'ত ধন্যবাদ জয় আই অসম